2023 বর্ষের উচ্চতর মাধ্যমিক পরীক্ষায় 75% বা ততোধিক নম্বর প্রাপ্ত ছাত্র এবং প্রথম বিভাগের উত্তীর্ণ হওয়ায় ছাত্রীদের মধ্যে আনুষ্ঠানিকভাবে স্কুটি বিতরণ করা হয় বৃহস্পতিবার। এদিন রাজ্যের জলসম্পদ তথা জনসংযোগ মন্ত্রী পীযূষ হাজারিকা মুখ্য অতিথি হিসেবে উপস্থিত থেকে ছাত্রছাত্রীদের মধ্যে স্কুটি বিতরণ করেন। বহুত আগতেও কৈছো এওঁলোকৰ দুটো এটো কোনো ভাই ককাৰ কাজিয়া নহয়, মাটি বাড়ির কাজিয়া, ভাই ককাৰ মাটি বাড়ির কাজিয়া, সম্পৰ্কৰ কাজিয়া নহয়। তেওঁলোকৰ সম্পৰ্ক আগৰ পৰাই ভাল, ইয়াৰ দিয়ে বাৰু কংগ্ৰেছৰ সম্পৰ্ক আগৰ পৰাই ভাল। যোৱা বিধানসভা নিৰ্বাচনতো ভাই ককাৰ দৰে একেলগে ইলেকশ্যন খেলিছে। যোৱাবাৰ প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া জিকিছিল, তেতিয়া AUDFএ কেণ্ডিডেট দিয়া নাছিল। আৰু গৌৰৱ গগৈ ডাঙৰীয়া জিকিছিল, তেতিয়া AUDFএ কেণ্ডিডেট দিয়া নাছিল। গতিকে তেওঁলোকৰ মিলাপ্ৰীতিটো আছেই, কিন্তু এতিয়া মই আগতেও কৈছোঁ তেওঁলোকৰ কেতিয়া মিত্ৰতা হয় কেতিয়া মিত্ৰতা নহয় কোনো ঠিকনা নাই। গতিকে আপোনালোকে যেনেকৈ শুনিছে ময়ো শুনিছোঁ। আজি হেনো ডিব্ৰুগড়ত তেওঁলোকৰ মিটিং আছে, ডিব্ৰুগড়তে বোলে শুনিছোঁহে, মই নাজানোঁ শুনিছোঁ আৰু তেওঁলোকৰ ভিতৰৰ কথা ইমান নাজানো। কিন্তু আজি বোলে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া আৰু গৌৰৱ গগৈ ডাঙৰীয়াই আনুষ্ঠানিকভাৱে ক'ব, দাবী জনাব AUDFৰ লগত মিত্ৰতা হ'ব লাগে বুলি। এয়া তেওঁলোকৰ স্বভাৱ, এয়া তেওঁলোকৰ চৰিত্ৰ, তেওঁলোকৰ চৰিত্ৰৰ পৰা মানুহৰ লাভ নহয়, সেইটো বাৰু বাদ দিয়ক, তেওঁলোকৰো এইবিলাক কৰি একো লাভ নহয়। তেওঁলোকৰ লাভ নহয় অহা লোকসভা নিৰ্বাচনত অসমত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমাৰ মিত্ৰ শক্তিয়ে 12টা সমষ্টিত জয়লাভ কৰিব। AUDF অবিহনে কংগ্ৰেছৰ অৱস্থানটো কি? AUDF অবিহনেতো কংগ্ৰেছ এতিয়া আচলতে তেনেকুৱা নহয়। য'ত কেইটামান সমষ্টি, তিনিটা লোকসভা সমষ্টি, 20টাৰ পৰা 22টা বিধানসভা সমষ্টি, তাতে কংগ্ৰেছ আৰু AUDFএ মই ইয়াৰ ভোট লম, মই তাৰ ভোট লম, এতিয়া যুদ্ধ চলি থাকিব। বাকীটো তেওঁলোকৰ কাম নাই, বাকী তেওঁলোকৰ কাম নাই। আমাৰ এইটো আমাৰ শিলচৰটো তেওঁলোকৰ কাম নাই, শিলচৰটো কাম নাই, তেজপুৰত কাম নাই, কাজিৰঙাত কাম নাই, যোৰহাটত কাম নাই, ডিব্ৰুগড়ত কাম নাই, গুৱাহাটীত কাম নাই, মঙলদৈত কাম নাই। তেওঁলোকৰ দুয়োটা পাৰ্টীৰে কাম তিনিটা সমষ্টিতে আছে, তিনিটাৰে তেওঁলোক কাজিয়া লাগিলে কি নষ্ট হ'ব? মই নকৰোঁ, এই দিয়ক, মই নকৰোঁ। রিফর্মস কে লিয়ে বহুত কাম কিয়া হো হাম লোক, ইস সরকার নে ছাত্রো কে লিয়ে, ছাত্রো কে লিয়ে জো কাম কিয়া হে ওই সরকার নে হি কিয়া। হাম লোক শিক্ষা কো সবসে আগে মান্যতা দিয়া হো, শিক্ষা কো আগে বড়ানা হে, শিক্ষা কো আগে নেই বড়ানে সে সমাজ কা বিকাশ নেই হোগা। বিকাশ কে লিয়ে শিক্ষা বহুত জরুরি হে, উসি কে লিয়ে, উসি কাম কে লিয়ে হাম লোক কাম কর রহে সেন্টারটো হবো। এইটো কোনে মিছা কথা কোনে উলিয়াইছে? এইটো মিছা কথাটো কোনে উলিয়াইছে? এই মিছা কথাটো কোনে উলিয়াইছে কওকচোন? কমলাক্ষ দে কাম নাই, তেওঁ মিছা মিছা কথা কৈয়ে ফুৰে, আপোনালোকে জানে। মই আজি আৰু ডিটেইলছত ক'ব নোখোজো। চেণ্টাৰ আছে, 100% আছে, ফৰ্ম ফিলআপ হৈ আছে। শিলচৰত ঘৰা বিল্ডিৰ কাৰণে 3rd গ্ৰেড 4th গ্ৰেডৰ চেণ্টাৰ থাকিব, মই কনফাৰ্ম কৰিছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াক সুধিছোঁ, মোক কৌশিক ৰায় মহাশয় আৰু কৃষ্ণ বুৰাই মহাশয়ে ভোট দিছিল। মোক কৈছিলে যে আমাৰ অপপ্ৰচাৰ এটা হৈ আছে, বৰাক বেলিত 3rd গ্ৰেড 4th গ্ৰেডৰ চেণ্টাৰ নাথাকিব বুলি। মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক সুধিলোঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়াই কনফাৰ্ম কৰিলে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'লে, কৈ সেৱাৰ অধ্যক্ষৰ লগত কথা পাত, মই তেওঁৰ লগতো কথা পাতিলোঁ। আকৌ 10 মিনিট পাছত মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক কল বেক কৰিছে, কৈছে ইট ইজ কনফাৰ্ম, ইয়াতে চেণ্টাৰ আছে। গতিকে এনেকুৱা অপপ্ৰচাৰ চলাই থাকিব, কিন্তু ৰাইজে ইয়াৰ পৰা অনুভূত নহয়। অসমত 35,770 ছাত্ৰ ছাত্ৰীক, মেধাৱী ছাত্ৰ ছাত্ৰীক আমি ডক্টৰ ভানীকান্ত কাকতি মেধাৱী বঁটা প্ৰদান কৰিলোঁ। যিসকল ছাত্ৰীয়ে প্ৰথম বিভাগত হায়াৰ ছেকেণ্ডেৰীত উত্তীৰ্ণ হৈছিলে আৰু যিসকল ছাত্ৰই প্ৰথম বিভাগত 75%ৰ ওপৰত পাই উত্তীৰ্ণ হৈছিল, তেওঁলোকক আমি সমগ্ৰ অসমতে এই স্কুটি দিয়াৰ ব্যৱস্থা কৰিছোঁ। এই স্কুটিখন তেওঁলোকলৈ মাথো উপহাৰ নহয়, আমি যাতে কম্পিটিটিভ এটা এটমছফিয়াৰ গঢ় দিব পাৰোঁ তাৰ কাৰণে আমি এই স্কুটি দিয়াৰ ব্যৱস্থা কৰিছোঁ। আজি যদি স্কুটিখন পোৱাৰ কাৰণে ওচৰৰ কোনোবা ল'ৰা ছোৱালী, আজি যোন ল'ৰা ছোৱালীয়ে স্কুটি পাইছে, তেওঁলোকৰ ঘৰৰ কোনোবা ল'ৰা ছোৱালীয়ে বা ওচৰৰ ল'ৰা ছোৱালীয়ে যদি ইনস্পায়াৰ্ড হয় যে আমিও 75% পাব লাগিব, তেতিয়াহ'লে আমি স্কুটি পাম।
তেনেকে যদি পড়া শুনা ভাল হয় আমার সমাজখনের কারণেই ভাল। আর তার কারণে ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় এই আসনিখন আনিছিল আর ছাত্র ছাত্রীসকলে গ্রহণও করেছে। আমি অত্যন্ত সুখী হয়েছ। কিন্তু এটা অনুরোধ করম ছাত্র ছাত্রীসকলে যাতে নিয়ম মতে স্কুটি চলায়, ড্রাইভিং লাইসেন্স লয় আর যাতে হেলমেট পিন্ধে তার কারণে সকলকে মানে অনুরোধ। আজি বরাক বেলিত প্রায় 3000 প্রায় 3100 আমার 1250 করিমগঞ্জ আর শিলচর আর প্রায় 500 আমার হাইলাকান্দি মুঠতে প্রায় 3100 প্রায় 3100 ছাত্র ছাত্রী এই স্কুটি পাইছে। মই আশা রাখিছো অহাবার যদি মই নাহো যদি কোনোবা আহে বা মই আহিলো অহাবার যাতে 4000 লড়া ছোৱালীয়ে স্কুটি পাই সেইটোহে আমার সকলকে ডাঙর কাম হবে। মই কব খুঁজছো মই আপনাদের অল্প এইখানে যদি ছাত্র ছাত্রীসল এইখানে কথা যদি কয় আমার সুবিধা হবো সমাজের সুবিধা হবো যদি এই বছর আমি 3100 লড়া ছোৱালী আমি দিবেন তার।